নামেৰে তিনিটি আখৰে কোনে কাটি গলে শিলত ঘুণেও নধৰে মামৰেও নধৰে থাকিব অসমীয়াৰ প্ৰাণত হয়। মই বৰ্তমান উপস্থিত আছোঁ এখন বিশেষ বাসগৃহত, য'ত মোৰ সৈতে উপস্থিত আছে অতি কম বয়সীয়া, প্ৰায় 12 বছৰমান বয়সৰ এজন ছাত্ৰ, যিজনে প্ৰায় 8টিকৈ ঢোলত একেলগে চাপৰ দিয়ে। আৰু সমান্তৰালভাৱে মোৰ সৈতে উপস্থিত আছে এগৰাকী কন্যা, যিগৰাকীয়ে এগৰাকী পঢ়া শুনাৰ লগতে ইংৰাজী মাধ্যমৰ এগৰাকী ছাত্ৰী হোৱাৰ লগতে বাঁহীত তেখেতে সুৰ দিয়ে, সমান্তৰালভাৱে পেপা বজায়। গতিকে আমি আজি এইখন বাসগৃহত আহি উপস্থিত হৈছোহি। আৰু উল্লেখযোগ্য বিষয় যে তেওঁলোকৰ পিতৃ মাতৃ ঐতিহ্যমণ্ডিত গড়গাঁও মহাবিদ্যালয়ৰে অধ্যাপক অধ্যাপিকা হোৱাৰ সমান্তৰালভাৱে নিজৰ সন্তানক ইংৰাজী মাধ্যমত পঢ়ুৱাই যোৱাৰ সমান্তৰালকৈ তেওঁলোকে যি অসমীয়াৰ প্ৰাণ, অসমীয়াৰ যি স্বাভিমান, বিহুটিক অতিকৈ নিজৰ সন্তানৰ মাজতেই হওক বা সমাজৰ বিভিন্ন প্ৰান্ততেই হওক যি সমাদৰ লাভ কৰিছে তথা তেওঁলোকে দেখাই আহিছে। আৰু আমি আহি আজি সেইখন বাসগৃহত উপস্থিত হৈছোহি। আৰু আমি পোনপ্ৰথমেই যি সন্তান, তেওঁলোকৰ সুযোগ্য সন্তান অৰিয়ম তিয়ম বৰকাকতি, আমি তেওঁৰ ঢোলৰ বাদন শুনিব বিচাৰিছোঁ। গতিকে পোনপ্ৰথমে আমি তেখেতৰ ঢোলৰ বাদন শুনাই লৈছোঁ। তোমাৰ বয়স কিমান হৈছে? মোৰ বয়স এতিয়া 12 বছৰ হ'বলৈ লৈছে। ঢোলৰ তুমি প্ৰায় দেখিবলৈ পালো 8টিকৈ ঢোলত তুমি সমান্তৰালভাৱে একেলগে চাপৰ দিছা। তো প্ৰথমতে শিক্ষা গ্ৰহণ ক'ত কৰিছিলা? হয়, মই প্ৰথমতে শিক্ষা গ্ৰহণ মোৰ দেউতা ডক্টৰ বিদ্যানন্দ বৰঠাকুৰৰ পৰা কৰিছিলোঁ। তেখেতে খুব ঢোল বজাইছিলে সৰুতে। মই তেখেতকে দেখি মোৰ খুব ঢোল বজাবলৈ মন গ'ল, সেইটো কাৰণে মই ঢোল শিকিলোঁ। এতিয়া আমি তেওঁ কন্যা আই ভি প্ৰিয়া বৰকাকতিৰ সৈতে অকণমান কথা পাতিম প্ৰথমতে, তাৰপাছতে তেওঁ যি বাঁহীৰ সুৰ আমি দৰ্শকসকলক শুনাম। এতিয়া আমি তেওঁৰ গুৰিলৈ আগবাঢ়িছোঁ। এতিয়া এয়া হৈছে আই ভি প্ৰিয়া বৰকাকতি। তুমি বহুত মানে দিনৰ পৰা মই দেখি আহিছোঁ, ব্যক্তিগতভাৱেই হওক বা সামাজিকভাৱেই হওক, বিশেষভাৱে বাঁহী বজোৱা এগৰাকী কন্যা হৈ পেলাইও, লগতে আমি বহুত যুৱকক দেখোঁ পেপাটো ভালকে একচুৱেলি তেওঁলোকৰ আয়ত্তত নাই, কিন্তু তুমি আগবাঢ়ি গৈছা। কি ভাবা যে কেনেদৰে কন্যাসকল আগবাঢ়িব পাৰে, অকণমান যদি অসমৰ কন্যাসকলৰ প্ৰতি যদি কোৱা যে কেনেদৰে আগবাঢ়িব পাৰে, কেনেদৰে কন্যা হৈও এখন বিহু মঞ্চত নিজকে আগবঢ়াই নিব পাৰে? মই ভাবোঁ কি ল'ৰা আৰু ছোৱালী বুলি মানে কথা নাই, যদি নিজৰ সংস্কৃতিৰ প্ৰতি আগ্ৰহ থাকে, ল'ৰা হওক বা ছোৱালী হওক, ময়ো সৰুৰ পৰা মানে বাঁহীটো ভাল পাইছিলোঁ, বিহুও ভাল লাগে, চবৰে আমাৰ ভাল লাগে। তেতিয়াৰ পৰাই মানে যেতিয়া 2018 পৰা মই এই বাঁহীটো শিকিছোঁ, তেতিয়াৰ পৰা যেনেকৈ বজাই আছোঁ। লগতে তেখেতৰ যি পেপা বাদন, পেপা বজায় এগৰাকী কন্যা হোৱাৰ পাছতো সুন্দৰভাৱে পেপা বজায় আমি দেখি আহিছোঁ। গতিকে দৰ্শকসকলক আমি এতিয়া তেখেতৰ পেপা বাদন শুনাই ল'ব বিচাৰিছোঁ। আৰু এগৰাকী কন্যা যে অতি কম বয়সৰ পৰা তেওঁলোকে বিহুৰ ক্ষেত্ৰতে হওক বা বিভিন্ন ক্ষেত্ৰতে আগবঢ়াই নিছে, গতিকে কেনেদৰে আগবঢ়াইছিলে, কি কষ্ট নিহিত হৈ আছিলে অকণমান জনাওক। পুত্ৰ অৰিয়নে 4 বছৰ বয়সৰ পৰা বজাবলৈ আৰম্ভ কৰিছিলে। আচলতে তেওঁৰ দেউতাক এগৰাকী ওজা, গতিকে তেওঁকে দেখি প্ৰথমতে সি শিকিবলৈ আৰম্ভ কৰিছিলে। তাৰপাছত ক্ৰমান্বয়ে ঢোলৰ ওজা শিকাৰ পাছত বিহু ঢোলো শিকিবলৈ আৰম্ভ কৰিলে। তাৰপিছতে অসমীয়া যিখিনি সংস্কৃতি, ঢোল, নাগাৰা বা তেওঁ ভাওনাও কৰে, ভাওনা সংস্কৃতি, চ' সকলোখিনি আচলতে আমি এইটো কাৰণেই শিকাইছোঁ যে বিশ্ব দৰবাৰত যেতিয়া নিজক প্ৰতিষ্ঠিত কৰিবলৈ হয়, সদায় মানুহে নিজৰ কোন সেই কথাটো জানিব লাগিব, নিজৰ শিপা কি জানিব লাগিব, নিজৰ কৃষ্টি সংস্কৃতিক ভাল
ভাল পাব লাগিব। গতিকে সেই আদৰ্শই আমি লৈ আমি বিচাৰিছোঁ যে অসমীয়া কৃষ্টি সংস্কৃতিৰ ক্ষেত্ৰত আমাৰ সন্তানদ্বয়ে কিছু পৰিমাণে হ'লেও এই সংস্কৃতি সংৰক্ষণ বা সংবৰ্ধনত যাতে অৰিহণা যোগাব পাৰে, সেইটো আচলতে আমাৰ উদ্দেশ্য। আৰু সেইবাবে আমি অৰিহণক লৈ অসমৰ ভিন্ন প্ৰান্তৰ যিসকল ওজা আছে, তেওঁলোক 80 বছৰ ঊৰ্ধৰ যিসকল ওজা, তেওঁলোকৰ ওচৰত আমি গৈছোঁ যাতে সেই যিখিনি তেওঁলোকৰ কথিত হয়, যিখিনি লিখিত নহয়, সেইখিনি যাতে আমাৰ পুত্ৰ সন্তানদ্বয়ে দুয়োগৰাকীয়ে ধৰি ৰাখিব পাৰে বা সেইখিনি সংৰক্ষণত বা সংবৰ্ধনত যাতে কিছু পৰিমাণে হ'লেও সহায় কৰিব পাৰে, সেইটো আচলতে আমাৰ প্ৰধান উদ্দেশ্য। ধন্যবাদ জনাইছো। ইয়াৰ পাছত আমি তেখেতৰ যি দেউতাক আছে, অৰ্থাৎ ক'ব লাগিব যে তেখেতো সেই একেখন মহাবিদ্যালয়, ঐতিহ্যমণ্ডিত গড়গাঁও মহাবিদ্যালয়ৰ এজন শিক্ষাগুৰু, আৰু আমি তেখেতৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম। আৰম্ভণিটো হৈছিলে মোৰ বিহুৰ প্ৰতি সৰুৰ পৰাই এটা আগ্ৰহ আছিলে তীব্ৰ। বিহু গাঁৱত ঢোল বজাওঁ, সকলো সংস্কৃতিৰ বিষয়ৰ লগত আমি জড়িত হৈ আছিলোঁ। সেই আগ্ৰহটোৱে পৰৱৰ্তী কালত যেতিয়া কৰ্মজীৱনত লিপ্ত হ'লোঁ, তেতিয়া আজৰি সময়খিনি ব্যৱহাৰ কৰিবৰ কাৰণে এইখিনি চৰ্চা কৰিবৰ কাৰণে যত্ন কৰিলোঁ। আৰু এইটো দেখি সন্তানসকলে সিহঁতেও আগ্ৰহ হ'ল যে আমাৰ সংস্কৃতিটো কেনেকৈ ৰক্ষা কৰিব পাৰি, বিহুটো কেনেকৈ শিকিব পাৰি, বা ভাওনা হওক, ফুল হওক, বিভিন্ন ধৰণৰ বাদ্যযন্ত্ৰ সিহঁতে মোক বজোৱা দেখি পেলাই সেইখিনি বা সেইখিনি আয়ত্ব কৰিবৰ কাৰণে যত্ন কৰিলে। আৰু ভাবিছোঁ যে এনে এই ব্যৱস্থাটোৰ যোগেদি যাতে অসমৰ এই ঐতিহ্যমণ্ডিত যিখিনি পুৰণিকলীয়া যিখিনি সংস্কৃতি আছে, সেই সংস্কৃতিটো যাতে চিৰকাল প্ৰবাহিত হৈ থাকক, সংবৰ্ধিত হওক, বিকশিত হওক, সংৰক্ষিত হওক, এই আশাই আমি এইখিনি চৰ্চা কৰি আহিছোঁ। সন্তানক কিমান বছৰ বয়সৰ পৰা এই ক্ষেত্ৰখনলৈ আগবঢ়াই দিছিল? পুত্ৰ সন্তানে প্ৰায় 3-4 বছৰ বয়সৰ পৰা সি আৰম্ভ কৰিছিলে মোৰ বাদ্যযন্ত্ৰখিনি বজোৱা দেখি। আৰু কন্যা সন্তানেও স্কুলত পঢ়ি থকা অৱস্থাৰে, ক্লাছ 6 মানত থকা অৱস্থাৰ পৰা IVP আগতেও সেইখিনি প্ৰতি আগ্ৰহী হৈছিলে। তেওঁ ঢোলো প্ৰথমতে আৰম্ভ কৰিছিলে, আৰু পিছত বাঁহী আৰু গগনা, সুতুলি, পেপা যিখিনি ফু বাদ্য আছে, এটাখিনি ফু বাদ্য তেওঁ বজাবলৈ সক্ষম হ'ল। ধন্যবাদ জনাইছো। ক'ব লাগিব যে প্ৰাৰম্ভিক পৰ্যায়ৰ পৰা যদি আমি বিহুক বিভিন্ন প্ৰকাৰে প্ৰয়াস কৰি আগবঢ়াই নিওঁ, তেতিয়া আমি বিহুৰ জৰিয়তে আমি কেৱল মাত্ৰ নিজৰ অসমৰ মাজতে সীমাবদ্ধ নাৰাখি অসমৰ বিভিন্ন প্ৰান্তত সম্প্ৰচাৰিত কৰিব পাৰোঁ, প্ৰসাৰতা লাভ কৰাৰ ক্ষেত্ৰত আমি অগ্ৰগণী ভূমিকা গ্ৰহণ কৰিব পাৰোঁ। তাৰ এক জ্বলন্ত উদাহৰণ হৈছে এই পৰিয়ালটি, যি সামগ্ৰিকভাৱে যদি কওঁ আজিৰ তাৰিখত বা বিগত সময়ৰ পৰা বৰ্তমান পৰ্যন্ত এই পৰিয়ালটোৱে বিহু ক্ষেত্ৰখনৰ লগত বিশেষভাৱে জড়িত, বিহুৰ জৰিয়তে এক বিশেষ চিনাকি বহন কৰি আহিছে। ক'ব লাগিব যে এখন মহাবিদ্যালয়ৰ অধ্যাপক অধ্যাপিকা হোৱাৰ সমান্তৰালভাৱে তেওঁলোকে যি নিজৰ সন্তানক আগবঢ়াই নিছে, নিজৰ পৰিয়ালৰ বিভিন্ন কামত নিয়োজিত হৈছে, লগতে উল্লেখ কৰিছে যে তেওঁলোকে কেৱল মাধ্যম কেতিয়াও বিহুৰ হেঙাৰ হ'ব নোৱাৰে, বিভিন্ন প্ৰকাৰে বিহুক আমি বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰিব পাৰোঁ। গতিকে তেওঁলোকে এনেদৰে আগবঢ়ালে আমি শেষত তেওঁলোকৰ সামগ্ৰিকভাৱে গোটেই পৰিয়ালটোৰ ফালৰ পৰা যি বিহু তেওঁলোকে বিভিন্ন বাদ্যযন্ত্ৰৰ জৰিয়তে বাদন কৰি পেলাই প্ৰদৰ্শন কৰে, আমি শেষত সেই প্ৰদৰ্শনটো চাই মোৰ এই যি প্ৰতিবেদন সামৰিব বিচাৰিছোঁ।